Kamsa mahir ay gol. So kato kalau gimana aku sama tu? Sangat. Kalau tu dikira gibo exercise hobo. Hi guys, welcome back to my YouTube channel. Motovlog সকলোকে স্বাগতম জনাইছো। কেইদিনমান আগতে এটা ব্লগত আপোনালোকে গম পাইছিল যে মই নতুনকৈ এখন চাইকেল অৰ্ডাৰ দিছিলোঁ। তো চাইকেলখন আজি আহি পাব, কুৰিয়াৰৰ পৰা অলপ আগতে ফোন কৰিছিল। তো আহি পালে ধুনীয়াকৈ ৰিচিভ কৰি আনবক্সিং কৰিম। গোটেই ভিডিঅ'টো ধামাকা হ'ব, মানে চাইকেলখন আনবক্সিং ভিডিঅ' এটা হ'ব। আৰু বহুত এক্সাইটেড হৈ আছোঁ চাইকেলখনৰ কাৰণে। আগতে বহুত চাইকেল চলাইছিলোঁ, মাজতে বহুত কমি গ'ল বাৰু, মানে বাইক চলাওঁতে চাইকেলৰ হেবিটটো নোহোৱা হৈ গ'ল। এতিয়া ভাবিছোঁ আকৌ অলপমান চাইকেল চলোৱা হেবিটটো কৰিম, অলপ এক্সাৰচাইজ হ'ব। ওচৰে পাজৰে যিবিলাক কামত যোৱা যায়, তো সেই কামবিলাক চব চাইকেল দি কৰিম, বাইক ইউজ নকৰোৱে। তেতিয়া কি হ'ব, এক নম্বৰ কথা অলপ এক্সাৰচাইজ হ'ব, ফিটনেছটো ভাল থাকিব, পলিউশ্যন কম হ'ব আৰু তেলৰ পইচাটো বাচিব। তেলৰ পইচা কিবা এটা খাব পাৰিম বঢ়িয়াকৈ। তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আহি পোৱাৰ পিছত বঢ়িয়াকৈ আপোনালোক আনবক্সিং কৰি দেখুৱাই আছোঁ। চলো। আহি পাওঁতে অকণমান টাইম আছে, তেতিয়ালৈকে মোৰ অকণমান এডিটিঙৰ কাম এটা আছে। এডিটিঙৰ কামটো কৰি লওঁ। নাগালেণ্ডৰ প্ৰজেক্ট হয় এইটো, ড্ৰোন শ্বট এটা, কিবা এটা টুৰিজিমৰ প্ৰজেক্ট এটা হয়, এইটো কৰি আছোঁ। যদি মই মাজতে এৰি দিওঁ তেতিয়াহ'লে ফ্ল'টো নোহোৱা হৈ গ'লে ক'ত এৰিলোঁ, ক'ত ধৰিব লাগে, চব পিছত পাহৰি যাম। তো যিমানখিনি এটা প্ৰশ্নলৈকে মানে আগবঢ়াই থ'ব পাৰিলে ভাল। তো যিহেতু অকণমান টাইম লাগিব আহি পাওঁতে তো এইখিনি মই কৰি লওঁ। মানে গোটেইখিনি নহ'ব চাগে, কিন্তু যিমানখিনি পাৰি মানে এটা প্ৰশ্নলৈকে কৰি থৈ দিলে তেতিয়া প্ৰব্লেম নাই। আৰু যেতিয়া আহি পাব তেতিয়া মজাকৈ আনবক্সিং ভিডিঅ' হ'ব। তো চালো এইখিনি কৰি লওঁ, আপোনালোকে চাই থাকক ব্লগটো মজাকৈ। বঢ়িয়া ড্ৰোন শ্বট হৈছে দেই, নাগালেণ্ডৰ কহিমা চহৰৰ ড্ৰোন শ্বট। মানে বেলেগ চিনেমেটিক এটা হ'ব, এটা বেলেগ প্ৰজেক্ট টুৰিজিমৰ। পিছত দেখুৱাম আপোনালোকক, ইনষ্টাগ্ৰামত চাব আপোনালোকে। মানে ইউটিউবত দিব নোৱাৰিম, কপিৰাইট লাগিব পাৰে। পিছত মানে তেওঁলোকৰ চাইডত যিহেতু আপলোড দিব, পিছত মোটত কপিৰাইট লাগি যাব। তো সেইটো মই কৰিব পাৰিম পিছলৈ। ইনষ্টাগ্ৰামত অকণমান ক্লিপ দিব পাৰোঁ, ধুনীয়াকৈ আপোনালোকে চাব পাৰিব। আৰু দুই এটা ক্লিপ মই কাটি থৈ দিম, সেইটো ইউটিউবত আপলোড দিব পাৰোঁ, সেইটো চাই লোৱাৰ পিছত। মানে মই যিখিনি লাগে সেইখিনিতে এডিট কৰি লওঁ, সেইখিনি দি দিয়াৰ পিছত যিখিনি এনজি থাকিব, এনজিখিনি মই পিছত মানে নিজাকৈ এডিট কৰি ল'ব পাৰিম। নতুন ফ্ৰেমিঙৰ কাৰণে মই এনেকৈ এটা ফ্ৰেম লগাই লৈছোঁ, ফ'ল' পৰা মাইক্ৰ' ষ্টেণ্ডত লগাই কেনে আহি গ'ল। এতিয়া এই দাঙি ৰুমলৈকে লৈ যাওঁ। প্ৰথমতে এটা আনবক্সিং কৰি মজাকৈ। ডাঙৰ পাৰিছা না? তো এতিয়া বঢ়িয়াকৈ আনবক্সিং কৰোঁ আৰু চাৰ্কিট ফিটিং কৰিব লাগিব। গোটেই চব ফল্ডিঙে আহিব, বক্সত আহিছে। তো গোটেইখিনি খুলি কেনে কেনেকুৱা কি আছে মই নাজানো। তো খোলো, চালো, এক্সাইটেড পূৰা। কেঁচি কাটা চব লৈ গৈছোঁ। কাৰ্টুন পূৰা ফল্ডিং হৈ আছে। এতিয়া ফিটিং কৰিব লাগিব। ওলাই লওঁ প্ৰথমতে, তাহাঁত বক্স ভাঙি দিওঁ নেকি? বক্স নাকাটি দিওঁ নেকি? গোটেই পূৰা আনফল্ড হৈ আছে, এতিয়া খুলিব লাগিব। কি আছে চাব ৰ'ব। চাইকেল নাটবলবিলাক আছে নেকি? এতিয়া চাইকেল চলোৱাৰে কথা। ওচৰৰ যিমান যাব লগা থাকে এতিয়া চাইকেল লৈ যাব, বাইকটো চলাব। নিজৰ হেল্থ ঠিকে থাকিব, এক্সাৰচাইজো হ'ব আৰু পলিউশ্যনো অলপমান কম হ'ব, তেলৰ খৰচাও নাই।
এইখিনি তেলৰ খৰচা ওলাই গ'লেতো মোটামুটি 100 টকামানতো যায়ে ন তো সেইখিনি পাইছে কমি যাব ইয়াতে পেডেলখিনি আছে ৰিফ্লেক্টৰ আছে আৰু এইটো কিবা টুল দিয়া আছে নাটক লাগিব আৰু লিংকি আছে তাত থৈ দিওঁ আকৌ দেখি কিছুমান জেগাত কেচিন সোমাই আনিম নেকি Porque সমস্যাটো হ'ল ফিটিং কৰা লগত কেনেকুৱা মেনুৱেলখিনি কথা দিয়া নাই কিন্তু দেই মেনুৱেলখিনি যেতিয়া চিধা কৰিব লাগিব চকাটো লগালোঁ কিন্তু মই ডিস্কখন লগাব পাহৰিলোঁ আৰু চকাটো উল্টাকৈ লগালোঁ ডিস্কখন লগাই কিনে চকাটো লগাব লাগিব তেতিয়া ইজি হ'ব মানে বহুত ট্ৰাই কৰিছোঁ চাগে মই যিমান দূৰ গম পাইছোঁ মোৰ দ্বাৰা গোটেই ফিটিং নহ'ব কিন্তু ট্ৰাই কৰোঁ নহ'লে লৈ যাব লাগিব ক'ৰবাত আগত ডিস্কখন ফিটিং কৰিলোঁ বাহিৰ হৈ গ'ল চকাটো লগালোঁ কিবাকৈ আগৰ চকাটো কিন্তু হ'লেও চাগে পাৰফেক্ট কিবা এটা মানে জাম হৈ আছে কিবা এটা সেই আছে মানে ঘূৰি থাকিব লাগিব চাগে তেল চেল কিবা গ্ৰিজিং কৰিব লাগিব চাওঁ মই যিমানখিনি বাৰু ট্ৰাই কৰোঁ নিজে লগাবৰ কাৰণে নহ'লে লৈ যাব লাগিব বা কাৰোবাৰ এটা মাতিব লাগিব উঠাই লওক হাইট আছে ধুনীয়া ফুৰি লওঁতে পেকিংবিলাক চাইকেলখন দেখাত কেনেকুৱাটো মই নিজে গম পোৱা নাই যিমানখিনি পাৰি বঢ়িয়াকৈ কৰিলোঁ চিট টিটখিনি মিলালোঁ এতিয়া অকণমান এডজাষ্ট কৰিব লাগিব মানে এইখিনি আৰু এইখিনি অলপ ঠিক কৰিব লাগিব আৰু প্ৰকৃতিখন কেনেকুৱা লাগে মই হাইটটো মিলাই দিলে পেডেল ল'বই নাই হাইটটো অলপ বেছিয়ে কৰি ল'লোঁ কিন্তু এইটোতে একো কামেই হোৱা নাযায় লাগে কৰি লোৱা হা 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 তো চাইকেল ৰেডি এতিয়া একপাক চলাই চাওঁ কেনেকুৱা লাগে তো চাইকেলখন ধুনীয়াকৈ আনবক্সিং কৰিলোঁ অকণমান চলাইও চালোঁ এতিয়া আজি বাৰু বেছি ওলোৱা নাই কাৰণ টাইম মোটামুটি মানে এটা গধূলি হৈ গ'ল চাৰিটা অকণমান ওলাই যাব লাগিব কিবা এটা কামততো আজিয়ে চলোৱা নহ'ব মানে অকণমান চলালোঁ কিন্তু আজি ভালকৈ চলোৱা নহ'ব তো কালিৰ পৰা ধুনীয়াকৈ চাইকেলৰ ব্লগ আহি থাকিব মজা মজা চাইকেলৰ ব্লগ হ'ব তো আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু মাজতে গৈ কিনে বঢ়িয়াকৈ চাইকেলৰ এটা চিনেমেটিক ৰিলো বনাম ইনষ্টাগ্ৰামত দিম আপোনালোকে সেইটোও চাব খালি এইকেইদিন হৈছে অকণমান মোৰ ষ্টুডিঅ' কাম আছে কামখিনি শেষ কৰি লওঁ তাহাঁত গৈ কিনে ধুনীয়াকৈ চাইকেলৰ ৰিল বনাম মজা মজা চিনেমেটিক ভিডিঅ'বিলাক বনাম ব্লগবিলাকো অকণমান ভাল কোৱালিটি ব্লগ দিবলৈ চেষ্টা কৰি থাকিম কাৰণ গাইজ ভিডিঅ'টো ইমানখিনি শেষ কৰিছোঁ যদি চাই ভাল পায় এটা লাইক কৰি দিব বঢ়িয়াকৈ এটা কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যিবিলাক নতুনকৈ ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম